ডাবল ডাবল মোৰ পইচা ডাবল হৈ গ'ল মাত্ৰ 3 মাহৰ ভিতৰত কেনেকৈ ডাবল হৈ গ'ল আপোনালোকে চাই থাকক অকল শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে শুনিছিলনে ময়ো শুনিছিলোঁ আৰু কেনেকৈনো ইনভেষ্ট কৰি শিকিবৰ কাৰণে এঞ্জেল ওৱান এপছটো ডাউনলোড কৰি ল'লোঁ বহুত ভাবি চিন্তি ইউটিউবত চাই আৰু দুই এজনক সুধি মই অতি কম টকাৰে ইনভেষ্ট আৰম্ভ কৰিলোঁ আহক এতিয়া মই ক'ত ইনভেষ্ট কৰিছোঁ আৰু কেনেকৈ মোৰ পইচা ডাবল হ'ল চাওঁ মই উজ্জীৱন স্মল ফাইনেন্স বেংকৰ শ্বেয়াৰ ল'লোঁ 173টা তাৰপিছত মই সুজলন নামৰ কোম্পানীটোৰ শ্বেয়াৰ ল'লোঁ 58টা 19.24 টকাকৈ বেছিকৈ লোৱা নাই কাৰণ মই শিকিহে আছোঁ 19.24 টকাকৈ 58টা শ্বেয়াৰৰ ভেলু আছিলে মাত্ৰ 1115 টকা আৰু মই বৰ্তমানলৈকে ৰিটাৰ্ণ পালোঁ 100% মানে মোৰ পইচা ডাবল হৈ গ'ল মই ৰিটাৰ্ণ পালোঁ প্ৰায় 1125 টকা আৰু এতিয়া মোৰ পইচা হ'লগৈ 2242 টকা মোৰ 1100 নহয় 11000 বা 11 লাখ হ'ল হয় বাপৰে আৰু এইটো মোৰ বেছি দিনত নহয় মাত্ৰ 3 মাহত মই ফাৰ্ষ্ট লৈছিলোঁ আগষ্টৰ 1 তাৰিখে আগষ্টৰ 1 তাৰিখৰ পৰা এতিয়া নৱেম্বৰৰ আজি 12-14 তাৰিখ হ'ল মই শিকি আছোঁ আপোনালোকেও শিকক পইচা গাৰুৰ তলত থোৱাতকৈ ইনভেষ্ট কৰক